bike to the half ever up for ever peace for a curious all over on an alagil. So he took my left over, right over, shift for you. My Kunazon, my blank. Unsubscriber button to the video. Look at the dislike button to the comment of the Galio Pariu. Namaskar, Hokoloka Mood YouTube channel is Sakatom Zonaisu, or Sakatom Zonaisu Biker Bora. As you both know, Biker Ulaisu, Motor Vlog Bonabolo. Here, current to Homer Biker, a problem we have. আপোনালোকে টাইটেল চাই গমে পাই গৈছে কি হৈছে বাইকৰ অলপ অলপ বাইকৰ প্ৰবলেমটো হল যে মোৰ বাইকটোত বেটাৰী চাৰ্জ নাথাকে বেটাৰীটো হয় মই মানে দুদিন ধৰক মই বাইকটো ষ্টাৰ্ট নকৰিলো মোৰ বেটাৰী বহি যায় তো এটো কিহৰ কাৰণে হৈছে না জানো নে বাইকৰ চাৰ্জৰ প্ৰবলেম নে বেটাৰী প্ৰবলেম কাৰণ বেটাৰীটো মই নতুন লগাইছো এতিয়া মাছবাটত নোৱাৰিলো বেটাৰী চাৰ্জ কৰি কৰি চলাই আছো ধাক্কা মাৰি মাৰি বাইক ষ্টাৰ্ট কৰি আছো এতিয়া মই গৈ আছো তেজপুর রয়্যাল এনফিল্ডৰ ডিলাৰত দেখা বলৈ আৰু এয়া মই নতুন রাইনক্সৰ রাইডিং গ্লোভছ লৈছো প্ৰো 3 রাইনক্স প্ৰো 3 কেনে কা লাগিছে জনাব মহামণি মন্দিৰ আমাৰ তো এতিয়া টাইম হৈছে 11:35 চাওঁ তেজপুৰ গেটত গৈ পাওঁ বতৰো দেখা পাইছে কি ধুনীয়া হৈ আছে বৰষুণ নিদিওঁ এতিয়া ৰেইনকোটৰ মানে মোৰ তাত জেকেটটো আছে পেণ্ট নাই চাওঁ কি হয় ডিলাৰত কি হয় কি নহয় কিমান টকাৰ চুনা লাগে নে নালাগে নে বেটাৰী অকল চেঞ্জ কৰিলে হ'ব হৈ যাব বেটাৰী মেনুফেকচাৰিং ডিফেক্ট একো নাজানো মই নে বাইকৰ চাৰ্জিং প্ৰব্লেম মই একো নাজানো মই ব্লেংক এতিয়া ডিলাৰত গৈ চালেহে গম পাব কি হৈছে অলপ আগত মোৰ কেমেৰাটো অফ আছিল মানে মাজবাটৰ পৰা ওৰাং নেশ্যনেল হাইৱে ধৰিম আৰু এটা মানে এনেকৈ ফোনত কথা পাতি পাৰ হৈ গৈ আছে এইখিনি মোৰ মানে মোৰ বাইক এনেকুৱা মনত আছে তো মই ভাবিলোঁ পাৰ হৈ যাব কিন্তু সি মোৰ বাইকটো দেখা পায় এবাৰ আগফালে এবাৰ পিছফালে ঘূৰি আছে অলপৰ কাৰণে নালাগিল মানে একদম মানে কেমেৰা অন থাকিলে আপোনালোকে ধুনীয়াকৈ বুজি পালে হয় কি হৈছিলে কিন্তু সঁচাই দেই মানে ফোনত কথা পাতি আছে আৰু ৰাস্তা পাৰ হৈ আছে আৰু ধ্যানটো ৰাস্তাত নাই ফোনতে আছে আৰু যদি কিবা কাৰণত লাগি গ'লে হয় এতিয়া পাব্লিকে মোকে ঢোলাইটো দিলে হয় মোৰ এই আগফালৰ কেমেৰাৰ যিটো পজিশ্যন এইটো মই ইফালৰ পৰা ইফালে আনিব লাগিব ইয়াৰ কাৰণটো হ'ল যে মই এই গিয়াৰৰ কেই নম্বৰ গিয়াৰত আছে এইটো দেখা নাপাওঁ ধাক্কাই থাকে আৰু লগতে স্পীডটোও ধাক্কাই থাকে অলপ প্ৰব্লেম হয় তাৰ কাৰণে তো এইটোক মই লেফ্টৰ পৰা ৰাইটলৈ শ্বিফ্ট কৰিব লাগিব ৰাস্তা যি অৱস্থা অ' তালি মাৰা ৰাস্তা নেশ্যনেল হাইৱে পূৰা তালি মাৰি থৈছে যি হওক ভাই বৰষুণ নাহিবি বাইক টেষ্টিং 1 2 3 1 2 3 চিৰাজুলি পাম আৰু মানে মই যেতিয়া এনেকৈ অকলে বাইক চলাই গৈ থাকোঁ হেলমেট চেলমেট লগাই হেলমেটৰ পৰা গ্লাছ শ্লাছ লগাই লওঁ লগাই লোৱাৰ পিছত মই মানে জোৰে জোৰে গান গাওঁ মানে মন খুলি জোৰে জোৰে গান গাওঁ যিহেতু গান গোৱাৰ আৱাজ নাই যদি এনেকৈ বেলেগত গাওঁ মানুহে দৌৰাব ঘৰত গালে গালি খাম চবৰ পৰা কি বেবাই থকা বুলি ক'ব সেইকাৰণে মানে এনেকৈ যেতিয়া বাইক ৰাইডিঙত মই অকলে ওলাওঁ তেতিয়া মই এনেকৈ পুৰা হেলমেট লগাই গ্লাছ লগাই একদম গাড়ীখন চলাই থাকোঁ আৰু বহুত জোৰে জোৰে গান গাই থাকোঁ তো আপোনালোকে বাইক চলাই থাকোঁতে কি কৰে জনাবচোন এনেকৈ যেতিয়া অকলে বাইক চলাই গৈ থাকে মোৰ নিচিনা তেতিয়া কি কৰে আপোনালোকে নুশুনাও বাৰু মই গান যদি আপোনালোকে মোৰ গান শুনে আপোনালোকে লগে লগে আনচাবস্ক্ৰাইবৰ বাটনটো দবাই দিব লগতে ডিছলাইকৰ বাটনো দবাব কমেণ্টত গৈ গালিও পাৰিব তো ইমান কষ্ট নিদিওঁ আপোনালোকক মই গানটো শুনাই মোৰ চিংৰি গেট পাম চিংৰি মন্দিৰ যোৱা ৰাস্তা এটা নতুন ৰাস্তা বনিছে আপোনালোকৰ এনেকৈ চিংৰি দি সোমাই গৈ একেবাৰে দলগাঁও ওলোৱা মানে তেজপুৰ ছাইডৰ পৰা যদি কোনোবা মানুহ আহি আছে তেওঁ যদি গুৱাহাটী যাব বিচাৰে আৰু এই ওৰাং ৰৌতা এইবিলাক যদি স্কিপ কৰিব বিচাৰে তেনেহ'লে এটা ৰাস্তা এইটো বনি আছে
ৰাস্তাটো কিমান দূৰ কমপ্লিট হৈছে মোৰ তাত বৰ্তমান ষ্টেটাছ নাই, কিন্তু এই ৰাস্তাটো হ'ব এনেকৈ। ৰাস্তাটো বহলো কৰিছে, এইটো মোৰ এই ট্ৰাকখনে দিগদাৰ কৰিলে নহয়, ধৰক ট্ৰাকখন চাই ল'ব তেওঁ। এইটো এই ৰাস্তাটো বনিছে, এইটো ডিভাইডাৰ আছে কিন্তু ৰাস্তাটো বহলেই হৈছে। এই ৰাস্তাটো এনেকৈ গৈ আপোনাৰ দলগাঁও এইফালৰ পৰা, তো ভালেই হ'ল, ট্ৰেফিকটো কমি যাব হাইৱেত। ঢেকিয়াজুলি টাউন এতিয়া ইমানেই যাম যে পাৰ কৰোঁতে অৱস্থা বেয়া হৈ যায়। ই ৰিক্সা, গাড়ী, ট্ৰাক আৰু এই দুটা ৰাস্তা যেতিয়া মানে মানুহ যেতিয়া অহা যোৱা কৰিব, দলগাঁও হৈ মানুহ সোমাই যাব, এইফালে মানুহ সোমাই যাব, গোটেইখিনি ইয়াত ওলাব দুটা ৰাস্তাতে, দুটা ৰাস্তাতে মানুহ আহি ওলাইছে। এতিয়া ঢেকিয়াজুলি সোমাব, ঢেকিয়াজুলিত যদি ইয়াৰ যদি বাইপাছ ক'ৰবাত নবনায় কি জাম লাগিব ঢেকিয়াজুলি টাউনটো কল্পনা কৰক। কিবা চাগে নিশ্চয় প্লেন আছে বাইপাছ ঢেকিয়াজুলি, নহ'লে আৰু এনেকৈতো নকৰে। যদি হয় দেখা পাম, আমি আপোনালোককো দেখাম কি কৰি আছে এই গাড়ীখনে। এতিয়া এইটো পাৰ হওঁতেহে 12 বাজে ঢেকিয়াজুলি টাউনটো, অলপ কাটি কাটি ওলাই যাওঁ আৰু কি কৰে। ঐ ৰিক্সা ইণ্ডিকেটৰ নাই, কাটি দিছে, এতিয়া যদি লাগি গ'লে হয় কি ক'লে হয়। ছাৰ্ভিচ চেণ্টাৰ তেজপুৰ ৰাইট ল'ব লাগিব এতিয়া। অঁ এইফালে নতুনকৈ কিবা বনাইছে ৰয়েল এনফিল্ডৰে নে বেলেগৰ, মজা বিশালৰ নেকি এইখন, নাই নহয় নহয়, যাওঁ ভিতৰত কথা পাতোঁ তাৰপিছত আহি আছোঁ। আহি পালোঁ ৰয়েল এনফিল্ড ছাৰ্ভিচ চেণ্টাৰ, বাইকখন ৰেজিষ্টাৰ কৰিলোঁ আৰু চাওঁ কি বেমাৰ ওলায়, একো মেজৰ নোলালেই ভাল। বহুত টোপনি লাগিছে, চাহ একাপ খাব পাৰিলে ভাল আছিল। টাইম হ'ল 12:51, 11:35 মানত ওলাইছিলোঁ, আহি পোৱা ধৰক 5 মিনিটমান মোৰ হৈছে, এতিয়া বাইকখন বনাই লওঁ। এনফিল্ডৰ পৰা ওলালোঁ, বাইকটো দেখাই, মানে কেছটো হ'ল এনেকুৱা যে বাইকে যিটো চাৰ্জ পঠাব লাগে বেটেৰীলৈ এইটো পঠাই আছে, বেটেৰীটো বহি যায়। এতিয়া তেওঁলোকে কৈছে যে নচলোৱাৰ কাৰণে হ'ব পাৰে, হ'ব পাৰে, বহুত দিন ৰাইডত যোৱা নাই, ৰাইড মৰা নাই, সেইটো কাৰণেও হ'ব পাৰে। এসপ্তাহ এটা মই লৈছোঁ এক্সপেৰিমেণ্ট পিৰিয়ড, যে চাম বাইকটো কি হয়, চাৰ্জ লয় নে নলয় বেটেৰী, নে আকৌ তেওঁলোকে হেৰি কৰিছে যে বেটেৰীটো চেঞ্জ কৰি দিয়ক। আৰু দুটা ব্ৰেণ্ড চাজেষ্ট কৰিছে যে ভাল ব্ৰেণ্ড ৰয়েল এনফিল্ডৰ বাইকৰ কাৰণে, সেই দুটা ব্ৰেণ্ডে চাজেষ্ট কৰিছে যদি নেক্সট আপুনি বেটেৰী চেঞ্জ কৰে এইটো ব্ৰেণ্ড আপুনি ইউজ কৰিব, কাৰণ মোৰ বেলেগ এটা ব্ৰেণ্ডৰ লাগি আছে। তো চাই লওঁ, এসপ্তাহ এক্সপেৰিমেণ্ট টাইম, তাৰপিছত কি হয় যদি আকৌ আহিব লাগে আকৌ এটা ভিডিঅ' বনাম আৰু আপোনালোকক দেখাম। আৰু যদি এইটোত চলি যায় তেনেহ'লে ঠিকে আছে, তেতিয়া যাওঁ। এতিয়া টাইম হ'ল 2:18 আৰু মই এতিয়া যাম মামাহঁতৰ ঘৰত, যাওঁ ব'লক। তো ওলালোঁ ৰয়েল এনফিল্ডৰ ডিলাৰৰ পৰা আৰু এতিয়া যাম মামাহঁতৰ ঘৰত। ইয়ে মোৰ হেলমেটৰ ক্লিপডাল খুলি গ'ল, ৱেইট, এক মিনিট মই এইডাল লগাই লওঁ। ঠিক কি যে হ'ব না, তো হেলমেটৰ মোৰ ভাইজাৰটো খুলি আহিছিলে, লগালোঁ ৰাতিপুৱা, মানে চাফা কৰিবলৈ মই খুলিছিলোঁ ভাইজাৰটো, তো ভালকৈ চাগে লগা নাই, ইমান দূৰ আহিলোঁ এতিয়া ফটককৈ নমাওঁতে খুলি আহিল লেফ্ট ছাইডৰ পৰা ক্লিপটো, কিন্তু ভাঙা নাই, আকৌ লগাই দিলোঁ। এতিয়া মিছন চাৰিআলি যাম, এতিয়া প্ৰথমতে লৈ লওঁ মিঠাই, নহ'লে ইফালৰ পৰা শ্বৰ্টকাট লৈ ল'ব পাৰিলোঁ হয়, কিন্তু মামাৰ ঘৰ যিহেতু গৈ আছোঁ কিবা এটা লৈ যাব লাগিব। মামাৰ ঘৰ যোৱাৰ আগতে মোৰ মনত পৰিল যে মোৰ যিটো ফাইনেন্সৰ NOCখন ল'ব আছে বাইকৰ, ফাইনেন্স যিহেতু শেষ হৈছে NOC ল'ব আহিছে, তেওঁলোকে ফোন কৰিছিল মোক, তো মই এতিয়া NOCটো আনিব যাওঁ তেওঁলোকৰ অফিচত, তাৰপিছত যাম মামাঘৰ।
আহি পাই গলো চক বাজার। এতিয়া হল যে মই অফিসটো কোত আছে নাজানো নহয়, এটা ফোন করিব লাগিব। তো ভাই ললো এনওসি, এতিয়া উলাও। ঐ এৰিছো দে দে, বাই বাই। লগৰ ল'ৰা, বহুত দিনৰ মূৰত লগ পালোঁ। ভোকো লাগিছে, কি খাওঁ? কেইটা বাজিল? 3টা বাজিলেই। কুছ তো খানা পড়েগা রে ভাইয়া। তো মই মামা ঘৰৰ পৰা ওলালোঁ আৰু এতিয়া ঘৰলৈ যাব ওলাইছোঁ। এতিয়া টাইম হৈছে 4:50 আৰু যাওঁ ঘৰলৈ। ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি ল'ব। থেংক ইউ। আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব, মোৰ ফেচবুক পেজো আছে সন্দীপ ব্লগছ নামৰ, সেইটোও ফ'ল' কৰি ল'ব। তো আজিৰ কাৰণে এৰিছোঁ, বাই বাই।